হেল্ল' ফ্ৰেণ্ডছ আপোনালোকে চাই আছে অনলাইন হেজ টুৱেণ্টি ফ'ৰ এইটো ভিডিঅ'ত আপোনালোকক মই দেখাবলৈ গৈ আছোঁ যদি আপোনালোকে ফ্ৰীতে এখন গেছৰ কানেকশ্যন ল'ব বিচাৰে অৰ্থাৎ যদি আপোনালোকে আগতে ফ্ৰীত আপুনি গেছ কানেকশ্যন লোৱা নাছিলে এতিয়া আপুনি ল'ব পাৰিব এপ্লাই এতিয়াও চলি আছে আপুনি কেনেকৈ আবেদন কৰিব এইটো ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণ প্ৰচেছত দেখাবলৈ গৈ আছোঁ চবলৈকে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ তাৰ বাবে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব সেইখিনিৰ কথা আগতে আলোচনা কৰি লওক ডকুমেণ্টছৰ ক্ষেত্ৰত আপোনালোকৰ যদি ৰেচন কাৰ্ড আছে আৰু যদি আপোনাৰ আধাৰ কাৰ্ড আছে তেনেহ'লে আপুনি আবেদন কৰিব পাৰিব যিটো যিটো মোবাইলত আপুনি ভিডিঅ' চাই আছে সেই মোবাইলৰ জৰিয়তে আপুনি আবেদন কৰিব পাৰিব পাৰিব কেনেকে আবেদন কৰিব পাৰিব এইটো ভিডিঅ'ত আপোনালোকৰ গোটেইখিনি প্ৰক্ৰিয়াটো আপোনালোকক দেখুৱাই দিম ষ্টেপ বাই ষ্টেপ চ' আশা কৰোঁ আপোনালোকে ভিডিঅ'টো কমপ্লিটলি চাব চবলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ তাৰ বাবে যদি মোৰ চেনেলটো তেনেকৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ইফ ভিডিঅ' পোৱাৰ বাবে চবলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ মোবাইল বা ডেক্সটপত যাব যোৱাৰ পিছত আপুনি এটা চাৰ্জবাৰ চাৰ্চ কৰি দিব এইচপি গেছ মই আজি মোবাইলতে দেখাই আছোঁ একেবাৰে চিম্পুল প্ৰচেছ হয় আপোনালোকে ভিডিঅ'টো কমপ্লিটলি চাব আপুনি নিজেই কৰিব পাৰিব চ' এতিয়া আপুনি চাৰ্জবাৰ চাৰ্জ কৰিব এইচ পি গেছ এইচ পি গেছ চাৰ্চ কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা এখন এখন লিষ্ট আহি যাব ঠিক আছে ছ' তাৰপিছত প্ৰথমে আপোনালোকে দেখা পাই আছে মাই এইচ পি গেছ হোম এই যিটো আমাৰ প্ৰথমে যিটো লিংক দেখা পাই আছে এই লিংকত ক্লিক কৰি দিব বা মই ডেছক্ৰিপশ্যনৰ লিংক দিম তাৰ পৰা আপোনালোকে ক্লিক কৰি ডাইৰেক্টলি আপোনালোকে এইযোৰ পেজলৈ আহি যাব পাৰে অ'কে চ' এই স্কুল ডাউন কৰিব ডাউন কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এখন মানে আপোনাৰ যিটো এইচ পি যিটো আমাৰ প'ৰ্টেল হয় তাতে আপোনালোকক লৈ আহিব চ' স্কুল ডাউন কৰিব আপোনালোকে এপ্লাই কৰাৰ কাৰণে এইটো আপোনালোকে দেখা পাই আছে কিছুমান বক্স দেখা পাইছে আপোনালোকে বুক ইয়ৰ চিলিণ্ডাৰ তাৰপিছত কুইক বুক এণ্ড পে' তাৰপিছত ৰেজিষ্টাৰ এণ্ড এল পি জি কানেকশ্যন আপোনালোকে এপ্লাই কানেকশ্যনৰ কাৰণে আপুনি কি কৰিব বা নতুনকৈ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে আপুনি কি কৰিব ৰেজিষ্টাৰ ফৰ এল পি জি কানেকশ্যন আপুনি এইটো বটলত ক্লিক কৰিব যদি আপুনি এইটো বটলত ক্লিক কৰিব আপোনাৰ সন্মুখত এনেকৈ দুটা অপশ্যন আহি যাব সেইটো আপোনালোকে দেখা পাই আছে ৰেজিষ্ট্ৰেশ্যন বা কানেকশ্যন ৰিকুৱেষ্ট আপোনাৰ সন্মুখত দুটা অপশ্যন এটা আহি যাব কানেকশ্যন টাইপ ৰেগুলাৰ কানেকশ্যন ৰেজিষ্ট্ৰেশ্যন আৰু উজালা বেনিফিচিয়াৰী কানেকশ্যন কানেকশ্যন অ'কে চ' যিটো আমাৰ যিটো ফ্ৰী কানেকশ্যন হয় সেইটো আপোনালোকৰ উজালা বেনিফিচিয়াৰী কানেকশ্যন অৰ্থাৎ আপোনালোকে যদি ফ্ৰী এটি ল'ব বিচাৰি আছে তেনেক্ষেত্ৰত আপোনালোকে উজলা বেনিফিচিয়াৰী কানেকশ্যন এটি দিব লাগিব যদি আপুনি নিজে কিনিব বিচাৰি আছে বা আপোনাৰ ৰেচন কাৰ্ড নাই তেনেক্ষেত্ৰত আপুনি ৰেগুলাৰ কানেকশ্যন যিটো ৰেজিষ্ট্ৰেশ্যন আছে এইটো ৰাখিব অ'কে যিহেতু আমি ফিতে আমি এপ্লাই কৰিম যে আমি ফিত গেছ গেছ কানেকশ্যন ল'ম সেইকাৰণে আপুনি কি কৰিব উজলা বেনিফিচিয়াৰী যিটো কানেকশ্যন অপশ্যন আছে তাতে ক্লিক কৰিব এতিয়া চিলেক্ট কৰি লোৱাৰ পিছত স্কুল ডাউন কৰিব ডাউন কৰাৰ পিছত এতিয়া আপুনি দেখা পাই আছে উজলা এলিজিবিটি ক্ৰাইটেৰিয়া কিছুমান দিয়া হৈছে আপুনি এইবোৰ চাই ল'ব যে আপুনি কি হ'ব লাগিব নাম্বাৰ তিনিটা এটা ক্ৰাইটেৰিয়া দিয়া আছে এতিয়া আপুনি চাই লওক ভাত প্ৰথমে যে ডেট আই এম এ ইণ্ডিয়ান চিটিজেন ৱ আৰ নট ৰেচিডেণ্টছ অফ ইণ্ডিয়া ইষ্টাফিয়ৰিন নেশ্যনেলিটি চ' এতিয়া কৈছে যে আপুনি ভাৰতবৰ্ষৰ ৰেচিডেণ্ট হ'ব লাগিব আপুনি বিদেশৰ মানুহ হ'ব নালাগিব অ'কে তাৰপিছত দুই নম্বৰ যিটো আমাৰ পইণ্ট দিয়া হৈছে আই এম এ ৱেন উইথ এভভ এইটিন ইয়াৰ্ছ অফ এজ অ'কে চ' এতিয়া কৈছে আপোনাৰ এইটো মহিলা হ'ব লাগিব এই যিটো আমাৰ স্কীম হয় এই স্কীমত এপ্লাই কৰাৰ কাৰণে সেই মানুহজন মহিলা হ'ব লাগিব অৰ্থাৎ আপুনি মহিলাৰ নামতহে এপ্লাই কৰিব লাগিব আৰু তেওঁৰ বয়স বয়সটো ওঠৰ বছৰৰ ওপৰত হ'ব লাগিব অ'কে চ' তাৰপিছত এইখিনি আছিলে এতিয়া আৰু এটা কথা কৈছে যদি আপোনালোকে আগতে আপোনাৰ ৰেচন কাৰ্ড লাভ কৰিছে ফ্ৰী তেনেক্ষেত্ৰত কিন্তু আপুনি এতিয়া আপডেট কৰিব নোৱাৰিব অৰ্থাৎ এজন মানুহে এটা ফ্ৰী ফ্ৰী গেছ এভাৰহে চান্স পাব অ'কে ত' যিখিনি হওক এইখিনি বস্তু আপোনালোকে কৰি দিয়াৰ পিছত এতিয়া আপুনি যিটো বক্স দেখা পাইছে আই একচেপ্ট এভ অফ ডিক্লেৰেশ্যন আপুনি এইটো বক্সত ক্লিক কৰিব যেতিয়া আপুনি এইটো বক্সত ক্লিক কৰিব আপোনাৰ সন্মুখত এনেকুৱা এখন পেজ আহি যাব এতিয়া আপুনি এতিয়া এজেণ্ট আপুনি চিলেক্ট কৰি ল'ব লাগিব চাওক এই যিটো আমাৰ এছ বি হয় এইটো এটা কোম্পানী হয় অ'কে চ' ইয়াৰ আধাৰত কিছুমান এজেণ্ট কাম কৰে আৰু এজেণ্টৰ আধাৰতে আমি কালেকশ্যন ল'ব লাগিব অ'কে চ' সেইকাৰণে আপোনাৰ এৰিয়াত কোন ডিষ্ট্ৰিবিউটাৰ আছে বা এজেণ্ট আছে সেইটো আপুনি কেনেকৈ চাৰ্চ কৰিব তাৰ কাৰণে দুটা মাধ্যম আছে এতিয়া নেম ৱাইজ আপুনি চাৰ্চ কৰিব পাৰে বা আপুনি ল'কেচন ৱাইজ আপুনি চাৰ্চ কৰিব পাৰে মই আপোনালোকক ছাজেষ্ট কৰিম আপোনালোকে ল'কেশ্যন ৱাইজ চাৰ্চ কৰিব সেইটো বেছি বেটাৰ হ'ব অ'কে চ' সেইটো ফাইন কৰাত বেছি বেটাৰ হয় আপুনি নামটো হয়তো ভালদৰে নাম আনিবও পাৰে বা নিৰ্মিলাবও পাৰে সেইকাৰণে আপুনি কি কৰিব লোকেশ্যন ৱাইজ যিটো আছে আপুনি এইটো চিলেক্ট কৰি ল'ব ত' এইটো চিলেক্ট কৰি লোৱাৰ পিছত এতিয়া আপুনি কি কৰিব লাগিব প্ৰথমে যিটো দেখা পাইছে ষ্টেট আপুনি ষ্টেটটো চিলেক্ট কৰি ল'ব এতিয়া ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ষ্টেটটো চিলেক্ট কৰি ল'ব আমাৰ অসম হয় আপুনি অসমটো চিলেক্ট কৰি ল'ব লোৱাৰ পিছত এতিয়া আপুনি ডিষ্ট্ৰিক্ট যিটো দেখা পাই আছে আপুনি এতিয়া ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ কোনটো ডিষ্ট্ৰিক্ট হয় এতিয়া আমাৰ অসমৰ গোটেইকেইটা ডিষ্ট্ৰিক্ট শ্ব' কৰিছে আপোনাৰ কোনটো ডিষ্ট্ৰিক্ট হয় আপুনি সেইটো ডিষ্ট্ৰিকটো চিলেক্ট কৰি ল'ব মই বঙাইগাঁও খাই সেইকাৰণে মই বঙাইগাঁওটো চিলেক্ট কৰি লৈছোঁ লোৱাৰ পিছত এতিয়া আপুনি ডিষ্ট্ৰিবিউটৰ দেখা পাই আছে এতিয়া ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত এতিয়া চাওক যদি আপুনি বেলেগ কোম্পানীৰ কানেকশ্যন ল'ব বিচাৰি আছে তেনেক্ষেত্ৰত যিটো বেলেগ হ'ব অ'কে এতিয়া মই যিহেতু এইচ পিৰ কৰিছোঁ এইচ পিৰ এই আমাৰ ডিষ্ট্ৰিক্টৰ দুটা ডিষ্ট্ৰিবিউটাৰ আছে এটা আছে মণ্ডল এইচ পি গেছ গ্ৰামীণ এনেদিয়া আছে আৰু চাংগিটা এইচ পি গেছ এজেঞ্চি আছে অ'কে এতিয়া আপুনি কোনটোৰ পৰা ল'ব বিচাৰি আছে কোনটো ডিষ্ট্ৰিবিউটাৰ আপুনি ল'ব বিচাৰি আছে চ' আপুনি এটা চিলেক্ট কৰি ল'লেই হ'ল আপুনি তেওঁৰ কণ্টেক্ট নাম্বাৰ পাব বা তেওঁৰ এড্ৰেছখিনি দিয়া আছে আপুনি সেনেকৈ ওলাব পাৰিব ছাপ'জ মই মণ্ডল এইচ পি গেছ মই এইটো লৈ আছোঁ লোৱাৰ পিছত এইটো মই চিলেক্ট কৰি লৈছোঁ চিলেক্ট কৰি লোৱাৰ পিছত এই যিটো ডিষ্ট্ৰিবিউটৰ হয় ডিষ্ট্ৰিবিউটাৰজনৰ এটা চাব পাৰে আপোনালোকে এড্ৰেছ দিয়া আছে তাৰপিছত মোবাইল নাম্বাৰ দিয়া আছে চ' আপুনি কণ্টেক্ট কৰিব পাৰে চ' এইটো কণ্টেক্ট নকৰিব এইটো আমাৰ লোকেশ্যনৰ হয় চ' সেইটো এইটো কণ্টেক্ট নকৰিব আপোনাৰ যিটো ল'কেশ্যনৰ যিটো ডিষ্ট্ৰিবিউটৰ হয় তাকহে কণ্টেক্ট কৰিব অ'কে এইবোৰ ডিষ্ট্ৰিবিউটৰ হয় এইবোৰ হয়তো আমাৰ গোটেই অসমখনত তেওঁলোকে নাজানে আমাৰ জাষ্ট মই যিটো চিলেক্ট কৰিছিলোঁ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ হয় আৰু বঙাইগাঁওখিনিহে জানিব অ'কে এতিয়া এনেকৈ চিলেক্ট কৰি লোৱাৰ পিছত আপুনি কি কৰিব নেক্সট বাটনটোত ক্লিক কৰি দিব ত' যেতিয়া আপুনি নেক্সট বাটনটো ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকৈ কৈ আহিব উজালা কে ৱাই চি এপ্লিকেশ্যন যিটো আমাৰ হয় সেইটো আপুনি ফিল আপ কৰিব লাগিব তাৰ কাৰণে প্ৰথমে আপোনালোকক আধাৰ কাৰ্ডটো বেনেৰে হয় আপোনালোকে আধাৰ কাৰ্ড থাকিবই লাগিব আৰু ৰেচন কাৰ্ড থাকিবই লাগিব এই দুটা বস্তু আপোনালোকৰ থাকিব লাগিব এতিয়া এতিয়া আপোনালোকে দেখা পাইছে ই কে ৱাই চি যিটো আপোনালোকে বক্স দেখা পায় সেই বক্সত ক্লিক কৰি দিব এই বক্সত যেতিয়া ক্লিক কৰি দিব এতিয়া আপুনি সুধি আছে যে আপোনাৰ আধাৰ কাৰ্ডৰ লগত যিটো এড্ৰেছ দিয়া আছে সেই এড্ৰেছটো আপোনাৰ কাৰেণ্ট এড্ৰেছ হয় নেকি অ'কে যদি হয় তেনেক্ষেত্ৰত আপুনি কি কৰিব এই বক্সটোত ক্লিক কৰি দিব এই বক্সত ক্লিক কৰি দিয়াৰ পিছত এতিয়া আপুনি আধাৰ নাম্বাৰ ইণ্টাৰ কৰিব লাগিব আপুনি এই যিটো দেখা পাই আছে আধাৰ আধাৰ নক আপুনি এইটো বক্সত আধাৰ নাম্বাৰ ইণ্টাৰ কৰি দিব যদি আপোনাৰ আধাৰ নাম্বাৰ ডেট অসুবিধা হয় আপুনি ভাৰ্চুৱেল আই ডি দিব পাৰে ক্লিক টু জেনেৰেট ভি আই ডি অৰ্থাৎ আপোনালোকে ভাৰ্চুৱেল আই ডি দিব পাৰে চ' আধাৰ নাম্বাৰ সকলোৰে আছে এতিয়া মই ভাবোঁ চ' আপোনালোকে আধাৰ নাম্বাৰটো দি দিব দিয়াৰ পিছত আপুনি জেনেৰেট অ' টি পিত ক্লিক কৰি দিব অঁ চৰি তাৰ আগতে আপুনি কেপচাৰ ক'ডটো বঢ়াব লাগিব আধাৰ নাম্বাৰটো বঢ়াই দিয়াৰ পিছত আপুনি কেপচাৰ ক'ড যদি দেখা পাই আছে যিটো কলাকৈ দেখা পাই আছে আপোনাৰটো বেলেগ হ'ব আপুনি সেই ছেই টু চেম আপুনি বঢ়াই দিয়াৰ পিছত আপুনি জেনেৰেট যিটো আপুনি অ' টি পি আছে এইটো ক্লিক কৰি দিব আপোনাৰ মোবাইলত অৰ্থাৎ যিটো আধাৰ কাৰ্ডৰ লগত যিটো মোবাইল নাম্বাৰ লিক হৈ আছে তাতে অ' টি পি যাব আপুনি অ' টি পিটো বহাই দি আপুনি সেইটো ভেৰিফাই কৰি ল'ব অ'কে চ' লোৱাৰ পিছত এতিয়া আপুনি স্কুল ডাউন কৰিব ডাউনলোড কৰাৰ পিছত এতিয়া আপোনাৰ ইয়ৰ ডিটেইলছ এতিয়া আপোনাৰ ডিটেইলছখিনি দিব লাগিব চ' এতিয়া আপোনালোকে দেখা পাইছে প্ৰথমে ফুল নেম এতিয়া আপোনাৰ ইয়াতে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত আপুনি বীজটো চিলেক্ট কৰি ল'ব যদিও ইয়াতে বিষ্টাৰ দিয়া আছে তথাপি মানুহে এপ্লাই কৰিব পাৰিব সেইকাৰণে আপুনি বীজ বা বিষ্টাৰপ্লাই এইবোৰ দি দিব দিয়াৰ পিছত এতিয়া আপুনি কি কৰিব এতিয়া প্ৰথম নেমটো লিখিব অৰ্থাৎ মহিলাগৰাকীৰ প্ৰথম নামটো লিখিব অৰ্থাৎ ফাৰ্ষ্ট নেমটো লিখিব তাৰপিছত যদি মিডিল লেম থাকে তেনেক্ষেত্ৰত মিডিল লিম দিব আৰু যদি দিয়ে তেনেক্ষেত্ৰত লাষ্ট টাইমটো দি দিব এই দুটা বস্তু দিব লাগিব ফাৰ্ষ্ট টাইম আৰু লাষ্ট টাইম এই দুটা বস্তু দিব লাগিব দিয়াৰ পিছত এতিয়া আপুনি ডেট অফ বাৰ্থটো ইণ্টাৰ কৰিব লাগিব সেই মহিলাগৰাকীৰ অ'কে অৰ্থাৎ আধাৰ কাৰ্ডত আধাৰ কাৰ্ডত সেইকেইটা বস্তু দিয়া আছে আপুনি একো টেনশ্যন কৰিব নালাগে জাষ্ট আপুনি এটাই কেলেণ্ডাৰত ক্লিক কৰিব কেলেণ্ডাৰত ক্লিক কৰি কৰাৰ পিছত এই কেলেণ্ডাৰৰ পৰা আপোনাৰ ডেট অফ বাৰ্থটো এনেকৈ চিলেক্ট কৰি ল'ব অ'কে ত' প্ৰথমে আপুনি চাপ'জ মই এইটো লৈছোঁ এতিয়া আপুনি কি কৰিব কোনটো মান্থ হয় ছাপ'জ মই টু থাউজেণ্ড নাইনটিন লৈছোঁ তাৰপিছত কোনটো মান্থ হয় তাৰপিছত কোনটো ডেট হয় এনেকৈ আহিব আপুনি এনেকৈ আপুনি চিলেক্ট কৰি ল'লে হ'ল অ'কে চ' লোৱাৰ পিছত এতিয়া আপুনি দেখা পাই আছে চিলেক্ট কাষ্ট আপুনি এতিয়া ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত ইয়াতে কিন্তু এটা বস্তু নাই এতিয়া জেনেৰেল কাষ্টটো যদি ডাইৰেক্টলি ইয়াতে দিয়া নাই যদিও আপুনি এপ্লাই কৰিব পাৰিব অ'কে চ' আপুনি যিটো জেনেৰেল হয় তেনেক্ষেত্ৰত আদাৰ্ছ দিব আৰু যদি আপোনালোকে অ' বি চি বা আপোনালোকে এছ চি বা এছ ডি হয় তেনেহ'লে সেইটো চিলেক্ট কৰি ল'ব যদি আপুনি বেলেগ কাষ্টৰ হয় তেনেক্ষেত্ৰত আপুনি আদাৰ্ছ দিব লাগিব আদাৰ্ছটো দিয়াৰ পিছত এতিয়া আপুনি ৰেচন কাৰ্ডৰ ডিটেইলছ আপুনি ফিলাপ কৰিব লাগিব দিয়া আছে ষ্টেট অফ ইছ আপোনাৰ আচামটো দিয়া থাকিব আপুনি চেঞ্জ কৰিব নোৱাৰিব এতিয়া ৰেচন কাৰ্ড ইছু ডেট এই ডেটটো হয় এই ডেটটো আপুনি যিকোনো এটা ডেট দিলে হ'ল অ'কে চ' এইটো চাপ'জ আপোনালোকে ওৱানত দিব পাৰে বা এটা ডেট আপুনি যিকোনো ডেট চিলেক্ট কৰিলেই হ'ল কিন্তু আপোনালোকে এই ডেটটোত দিব লাগিব অ'কে যিকোনো এটা ডেট দিলে হ'ল কোনো ধৰণৰ প্ৰব্লেম নাই ইয়াতে এতিয়া আহিল ৰেচন কাৰ্ড নাম্বাৰ এতিয়া আপুনি ৰেচন কাৰ্ড নাম্বাৰটো ইণ্টাৰ কৰিব লাগিব আপোনাৰ যিটো ৰেচন কাৰ্ড আছে সেই ৰেচন কাৰ্ড নাম্বাৰটো ইণ্টাৰ কৰিব ইণ্টাৰ কৰাৰ পিছত এটা বস্তু আপোনালোকে লক্ষ্য কৰিব ইণ্টাৰ কৰি দিয়াৰ পিছত আপুনি কি কৰিব চেক যিটো ডুপ্লিকেট অপশ্যন লিখা আছে লিখা আছে আপুনি এইটো বক্সত ক্লিক কৰিব এইটো ক্লিক কৰি কৰাৰ পিছত এই ৰেচন কাৰ্ডৰ জৰিয়তে আগতে তেওঁলোক কোনোবাই যদি আপোনাৰ ৰেচন কাৰ্ড চৰি যদি কোনোবাই ফ্ৰীতে গেছ চিলিণ্ডাৰ লৈছে বা ফ্ৰীতে কানেকশ্যন লৈছে সেই তাৰ নামটো যদি লিখা থাকিব বা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এনেকৈ লিখা থাকিব যদি লোৱা নাই তেনেক্ষেত্ৰত আপোনালোকৰ সেইটো একচেপ্টেবল আহি যাব অ'কে চ' আপুনি এপ্লাই কৰিব তাৰপৰা পাৰিব অ'কে চ' এতিয়া কি কৰিব লাগিব এতিয়া আপুনি কাৰেকশ্যন এড্ৰেছ এড্ৰেছ আপুনি ফিল আপ কৰিব লাগিব অ'কে চ' প্ৰথমে আপোনালোকে এটা এড্ৰেছ প্ৰুফ আপোনালোকে দিব লাগিব যিটো আপুনি এড্ৰেছ প্ৰুফ আপুনি দিব বিচাৰে তলত অপশ্যন আহি যাব তেতিয়া আপুনি এড্ৰেছ প্ৰুফ দিব লাগিব চ' প্ৰথমে আপোনালোকে এতিয়া ঘৰ নম্বৰটো দি দিব তাৰপিছত আপুনি ষ্টেট নেম অৰ্থাৎ আপোনাৰ ভিলেজৰ নামটো দি দিব পাৰে তাৰপিছত এটা ভিলেজ চিটি বা টাউন আপুনি দি দিব তাৰপিছত আপুনি ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি ল'ব তো ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি লোৱাৰ পিছত এতিয়া আপুনি এটা ইমেইল আই ডি দি দিব পাৰে তাৰপিছত মোবাইল নাম্বাৰ দি দিব তাৰপিছত ৰেচিডেণ্টেল ফোন আপুনি দিব পাৰে বা নেদেউলক কোনো ধৰণৰ প্ৰব্লেম নাই এতিয়া এইবিলাক আহিল পাৰ্টিকুলাৰ অফ বেংক একাউণ্ট আপুনি কি কৰিব লাগিব বেংকৰ ৰিলচ আপুনি ফিল আপ কৰিব লাগিব তাৰ কাৰণে প্ৰথমে আপোনালোকে দেখা পাই আছে আই চি ক'ড বা এম আই চি আৰ নক অৰ্থাৎ এতিয়া এইটো বক্সত আপোনাৰ আইফ চি ক'ড আপোনাৰ বেংকৰ যিটো আইফ চি ক'ড আছে আপোনাৰ পাছবুকত এতিয়া লিখা আছে আপুনি সেই সেইটো চাই আপুনি এটা পাছবুকৰ যিটো আইফ চি ক'ড আছে সেই আইফিউ ক'ডটো দি দিব আপোনাৰ বেংকৰ দিয়াৰ পিছত চেম ডাব্বাৰটোৱে আপুনি এতিয়া এই বক্সত আপুনি ইণ্টাৰ কৰিব লাগিব কনফাৰ্ম আইফ চি ক'ড অ'কে চ' ইটাৰ কৰি দিয়াৰ পিছত যেতিয়া আপুনি ইণ্টাৰ কৰি দিব এই যিটো আপোনালোকে দেখা পাইছে বেংক ব্ৰাঞ্চ এতিয়া আপোনাৰ ব্ৰাঞ্চৰ ডাবটো এতিয়া শ্ব' কৰিব অ'কে অট'মেটিক হিচাপে শ্ব' কৰিব আপুনি একো কৰিব নালাগে চ' কৰাৰ পিছত দেখা পাইছে বেংক একাউণ্ট নাম্বাৰ আপোনাৰ পাছবুকখনৰ যিটো বেংক একাউণ্ট নাম্বাৰ লিখা আছে আপুনি ছেম টু ছেম এইটো বক্সত ইণ্টাৰ কৰিব ইণ্টাৰ কৰি দিয়াৰ পিছত এই যদি কনফাৰ্ম বেংক একাউণ্ট নাম্বাৰ যিটো আপুনি ইয়াৰ নেম এজ ইন বেংক একাউণ্ট আপোনাৰ ইণ্টাৰ কৰিব লাগিব যিদৰে আপোনাৰ পাছবুকখনত লিখা আছে অৰ্থাৎ আপোনাৰ বেংকৰ যিটো পাছবুক আছে তাতে যেনেকৈ আপোনাৰ নামটো লিখা আছে যদি ভুলকৈ লিখা আছে ছেম নামটো আপুনি অৰ্থাৎ যদি ভুলকৈ আছে তেনেহ'লে ভুলকেই দিব লাগিব নহ'লে কিন্তু আপোনালোকে যিটো বাহে বাহে আপোনালোকে যিটো পইচা পাব সেই পইচাটো কিন্তু আপোনালোকে নাপাব ঠিক আছে সেইখিনি বস্তু ফিল আপ কৰি ল'ব এতিয়া আহিল আমাৰ এল পি জি কানেকশ্যন ডিটেইলছ এতিয়া আপুনি কিবা কেজি আপোনালোকে ল'ব বিচাৰে এতিয়া ফৰ্টিন কেজি তাৰপিছত পাঁচ কেজি আছে আপুনি ফ'ৰ্টিন কেজিটো চিলেক্ট কৰি ল'ব অ'কে লোৱাৰ পিছত এতিয়া আপুনি এড্ৰেছ প্ৰুফ আপুনি চিলেক্ট কৰি ল'ব লাগিব তাৰ কাৰ্ড আপোনাৰ যদি ভোট আই ডি আছে তেনেক্ষেত্ৰত ভোটাৰডি চিলেক্ট কৰি ল'ব যদি ৰেচন কাৰ্ড দিব বিচাৰে ৰেচন কাৰ্ড দিব বিচাৰে তেনেহ'লে ৰেচন কাৰ্ডটো ল'ব যিকোনো এটা চিলেক্ট কৰি ল'লে হ'ল ছাপ'জ মই ভোটাৰ আইডি দিছোঁ চ' ভোটাৰ আইডি লোৱাৰ পিছত এতিয়া আপুনি কি কৰিব লাগিব এই যদি দেখা পাই আছে এড্ৰেছ প্ৰুফ অফ আই ডি এতিয়া আপুনি ভোটাৰ আইডি মই চিলেক্ট কৰি লৈছোঁ এড্ৰেছ প্ৰুফ হিচাপে সেইকাৰণে আপুনি কি কৰিব এতিয়া ভোটাৰ আই ডি আৰ নাম্বাৰটো ইণ্টাৰ কৰিব যদি আপুনি ৰেচন কাৰ্ড দিব বিচাৰিছে তেনেক্ষেত্ৰত ৰেচন কাৰ্ডৰ নাম্বাৰটো এতিয়া বহাই দিব বহাই দিয়াৰ পিছত স্কুল ডাউন কৰিব টাৰ্ণ কৰাৰ পিছত এতিয়া আপুনি ডকুমেণ্টছ আপলোড কৰিব লাগিব একেবাৰে চিম্পুল প্ৰচেছ হয় আপুনি নিজে কৰিব পাৰিব এতিয়া চাওক ডকুমেণ্টছ আপলোড কৰিব লাগিব চ' ডকুমেণ্টছৰ যিটো ছাইজ দিয়া হৈছে যাতে টি টি থ্ৰী হাণ্ড্ৰেড কেবিধকৈ যাতে এই কম নহয় সেইটো লক্ষ্য ৰাখিব অ'কে তাৰপিছত ফটো যিটো আমাৰ আছে ফটো যিটো আপোনালোকে আপলোড কৰিব লাগিব সেইটো যাতে পঞ্চাছ কেবিধকৈ যাতে সেইটো কম নহয় অ'কে তাৰপিছত যিটো ফাইলৰ যিটো আমাৰ ফৰ্মেট দিয়া হৈছে জে পি জি বা পি ডি এফ আপুনি যিকোনো ফৰ্মেটত আপলোড কৰিব পাৰে পাৰ্ট আপোনালোকে ফটো কিন্তু আপোনালোকে জে পি জি ফৰ্মেটত আপলোড কৰিব লাগিব অ'কে চ' প্ৰথমে আপুনি আধাৰ কাৰ্ডটো আপলোড কৰি ল'ব তাৰ কাৰণে আপুনি চিলেক্ট ফাইলত ক্লিক কৰিব চিলেক্ট ফাইলত ক্লিক কৰি দিয়া হৈছিলে আপোনাৰ আধাৰ কাৰ্ডটো এটা আপলোড কৰি ল'ব আপলোড কৰাৰ পিছত আপুনি এড্ৰেছ প্ৰুফ দিব মই এড্ৰেছ প্ৰুফ যিহেতু ভোটাৰ্ড দিছোঁ সেইকাৰণে মই ভোটাৰডি আপলোড কৰিব লাগিব এতিয়া আপুনি পাছপৰ্ট আকাৰৰ ফটো আপোনালোকে আপলোড কৰিব লাগিব আপলোড কৰি দিয়াৰ পিছত এতিয়া চাওক এটি কৈছে ৰেচন কাৰ্ড ফেমিলি কম্পিটিশ্যন এনেকাৰ ফৰ মাইগ্ৰেশ্যন অ'কে মাইগ্ৰেন্টছ এতিয়া কৈছে যে যিসকলে হয়তো কিছুমানৰ এড্ৰেছটো চেঞ্জ হ'ব পাৰে বা তেওঁলোকৰ আধাৰ কাৰ্ডৰ যিটো এড্ৰেছ দিয়া আছে সেই এড্ৰেছটো কিছুমানৰ চেঞ্জ হ'ব পাৰে তেনেক্ষেত্ৰত তেওঁলোকে কি কৰিব লাগিব এই যিটো ডাউনলোড ফৰ্ম ফৰ ফেমিলি কম্পিটিশ্যন এনেকজাম ফৰ মাইগ্ৰেছ মাইগ্ৰেণ্টছ এইটো আপুনি ক্লিক কৰিব লাগিব এইটো ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এটা এনেকুৱা এখন ফৰ্ম অ'পেন হ'ব ফৰ্মটো ফিল আপ কৰি লৈ আপুনি এটা আপলোড কৰি দিব যদি মাইগ্ৰেচন হয় অৰ্থাৎ আপুনি আপোনাৰ আধাৰ কাৰ্ডৰ লগত যিটো আপোনাৰ এড্ৰেছ বৰ্তমান যিটো আপুনি বসবাস কৰি আছে সেই এড্ৰেছটো যদি নিমিলে তেনেক্ষেত্ৰত আপুনি এইটো ফৰ্ম আপুনি ফিল আপ কৰিব লাগিব চ' ঘৰাৰ পিছত এতিয়া আপুনি কি কৰিব লাগিব ডিটেইলছ অফ ফেমিলি মেম্বাৰ আপুনি ফেমিলি মেম্বাৰৰ আপুনি ডিটেইলছ ফিল আপ কৰিব লাগিব তাৰ কাৰণে এটা দেখা পাইছে নাম্বাৰ অফ এডাল ফেমিলি মেম্বাৰছ এজ পাৰ ৰেচন কাৰ্ড অৰ্থাৎ আপোনাৰ ৰেচন কাৰ্ডৰ কিমানজন এডাল এডাল মেম্বাৰ আছে সেইটো আপুনি দিব লাগিব ছাপ'জ মই এইটো ওৱান ডিছ ওৱান ডেৰ পিছত এতিয়া আপুনি কি কৰিব লাগিব এতিয়া ৰিলেশ্যনশ্বিপ উইথ এপ্লিকেণ্ট আপুনি এতিয়া ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত যি এপ্লাই কৰি আছে তাৰ লগত আপোনাৰ ৰিলেশ্যনটো কি হয় সেইটো আপুনি দিব লাগিব সেইটো দিয়াৰ পিছত আপুনি কি কৰিব এতিয়া আপুনি দেখা পাই আছে নেইম অফ ফেমিলি মেম্বাৰ ফেমিলি মেম্বাৰজনৰ নামটো লিখিব তাৰপিছত আধা নাম্বাৰ দি দিব দিয়াৰ পিছত ডেট অফ বাৰ্থ আপুনি দিব লাগিব তাৰপিছত এজটো দি দিব দিয়াৰ পিছত আপুনি কি কৰিব ৰিজন ফৰ আন এভেইলেবল আপুনি এতিয়া আমাৰ ষ্টেটৰ এইটো এপ্লিকেবল নহয় আপুনি দিব নালাগে বা আপুনি এতিয়া আপুনি একো দিব নালাগে ঠিক আছে সেইটো চিলেক্ট কৰি ল'ব ল'ব নালাগে চ' কৰাৰ পিছত আপুনি কি কৰিব ডিলেট ফেমিলি মেম্বাৰ তাৰ তলত আপোনালোকে দেখা পাই যায় যে এইটো বক্সত ক্লিক কৰিব তাৰপিছত এতিয়া ক্লিক কৰিব এতিয়া আপোনাৰ ফেমিলি মেম্বাৰ এড কৰা হৈ গৈছে যদি আপোনাৰ আৰু আপোনাৰ ফেমিলি মেম্বাৰ এড কৰিব বিচাৰে তেনেক্ষেত্ৰত আপুনি এড মেম্বাৰত ক্লিক কৰিব এড মেম্বাৰ যেতিয়া ক্লিক কৰিব আৰু এটা আপোনালোকৰ কোলম আৰু ৰ আহি যাব আপুনি এনেকৈ আপুনি ফিল আপ কৰি ল'ব লোৱাৰ পিছত আপুনি গোটেইখিনি ফিল আপ কৰি দিয়াৰ পিছত এতিয়া আপুনি কি কৰিব লাগিব ডিক্লেৰেশ্যন এটা পাব তাৰ তলত আপোনালোকে দেখা পাইছে আই একচেপ্ট এট এভ অফ ডিক্লেৰেশ্যন আপুনি এইটো বক্সত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত আপুনি যদি ছাবমিট বৰ্ডত দেখা পাইছে ছাবমিট বৰ্ডত ক্লিক কৰিব যেতিয়া আপুনি ছাবমিট বৰ্ডটো ক্লিক কৰিব আপোনাৰ সন্মুখত এনেকৈ কৈ আহিব আপোনাৰ ৰেফাৰেঞ্চ নাম্বাৰটো এনেকৈ আহিব আপুনি এইটো কপি কৰিব কপি কৰি লোৱাৰ পিছত কপি লোৱাৰ পিছত আপুনি পুনৰ আপুনি এইটো এতিয়া এটা আহি যাব আহাৰ পিছত আপোনালোকে দেখা পাইছে চেক ষ্টাটাছ আপুনি এইটো বৰ্তমান ক্লিক কৰি দিব এইটো বৰ্তমান যেতিয়া ক্লিক কৰিব আপোনাৰ সন্মুখত এনেকৈ হ'ব ৰেজিষ্ট্ৰেশ্যন ষ্টাটাছ চেক ৰেজিষ্ট্ৰেশ্যন ষ্টেটাছ আপোনালোকে দেখা পাই আছে তাৰপিছত কানেকশ্যন টাইম এতিয়া দুটা ধৰণৰ দিয়া হৈছে যিসকলে ৰেগুলাৰ কৰিছে তেওঁলোকৰ কাৰণে এইটো হয় অৰ্থাৎ তেওঁলোকে যিসকলে ৰেচন কাৰ্ড নোহোৱাকৈ কৰিছে বা তেওঁলোকে পইচা দি তেওঁলোকে কালেকশ্যন ল'ব তেওঁলোকে এইটো তাৰপিছত যিসকলে ফিট এপ্লাই কৰিছে তেওঁলোকৰ উজালা যিটো আছে সেইটো কৰি ল'ব লোৱাৰ পিছত আপুনি যিটো ৰেফাৰেঞ্চ নাম্বাৰ পেষ্ট কৰিলে অৰ্থাৎ আপোনালোকে সেই ৰেফাৰেঞ্চ নাম্বাৰটো এতিয়া ইণ্টাৰভিউ দিব ইণ্টাৰভিউ দিয়াৰ পিছত এতিয়া ডেট অফ বাৰ্থটো চিলেক্ট কৰি ল'ব ডেট অফ বাৰ্থটো চিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে যিটো কেপচাৰ কাৰ্ড দেখা পাইছে কেপচাৰ কাৰ্ডটো বুঢ়াই দিয়াৰ পিছত আপুনি তাতে ক্লিক কৰি দিব এই যিটো চেক ষ্টাটাছ আছে এইটো আপোনালোকে এপ্লাই কৰি দিয়াৰ পিছত আপোনালোকে এক বা ডেৰমাহ পিছত